হয়াছলে দীর্ঘদিনিয়াতে সমস্যা উৰ পৰিল বুলি কবলৈ যেতিয়া নেকি ইতিমধ্যে কেবিনেটত ঘোষণা কৰা হৈছে যে চৰাইদেউ মৈদাম ক্ষেত্ৰ ঐকে হেই চৰাইদেউ মৈদাম ক্ষেত্ৰ চৰাইদেউ জিলাত দি অন্তৰ্ভুক্ত কৰা প্ৰচেষ্টা ইতিমধ্যে ৰাজ্য চৰকাৰে গ্ৰহণ কৰিছে আৰু সমগ্ৰ বিষয়টো সন্দৰ্ভত মই পুনে পুনে জানিবলৈ চেষ্টা কৰিম। ৰাজহ মন্ত্ৰী তথা মাহমৰা সমষ্টি বিধায়ক যোগেন মোহন ডাঙৰীয়াৰ পৰা সৰ্বপ্ৰথমে ND24 স্বাগতম জনাইছোঁ। যিটো চৰাইদেউৰ এটা সমস্যা দীৰ্ঘদিনীয়া সমস্যা আছিলে চৰাইদেউ মৈদাম ক্ষেত্ৰ শিৱসাগৰ থাকিবনে চৰাইদেউ থাকিবনে এটা পৰিৱেশ সৃষ্টি হৈছিল, স্থানীয় জনসাধাৰণে যথেষ্ট আহুকালৰ সন্মুখীন হৈছিল, কি ক'ব কালি সিদ্ধান্ত কি হৈছে আপুনি কি ক'ব? ইতিমধ্যে খুব এটা ভালৰ কথা চৰাইদেউবাসীৰ কাৰণে, আনন্দৰ কথা যে আমি যিটো বহুদিনৰ এটা দল সংগঠনৰ ডিমাণ্ড আছিল আৰু দুধুৰমূৰ এটা বতৰ আছিল চৰাইদেউ জিলা শিৱসাগৰ জিলাৰ, যেতিয়া চৰাইদেউ জিলা নটিফিকেশ্যন হ'ল তাৰ আগত চৰাইদেউ চাব ডিভিজন নটিফিকেশ্যন আছিল, এনেধৰণে কেইবাখনো নটিফিকেশ্যনে আকৌ নাজিৰা মহকুমা ডিক্লেয়াৰ কৰোঁতে আকৌ নতুন নটিফিকেশ্যন লোৱাৰ পাছত চৰাইদেউ জিলা হিচাপত আছিল আৰু চাইকুল অফিচ নাজিৰাত আছিল, এনেধৰণৰ কিবা খেলিমেলি হোৱাৰ কাৰণে কিছু কামত অসুবিধা আছিল। এতিয়া সেই সকলো সমস্যা দূৰ হ'বলৈ গৈ আছে। যোৱাকালি মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব ডাঙৰীয়াৰ কেবিনেটত এক সিদ্ধান্তৰ মৰ্মে এই মৈদাম ক্ষেত্ৰ বিশেষকৈ চুকাফাৰ লাগিব পঞ্চায়ত দুইটা চৰাইদেউ জিলাত দিবলৈ তেওঁ সিদ্ধান্ত গ্ৰহণ কৰিলে। মই সদ্যহতে আমি সকলো ৰাইজৰ হৈ চৰাইদেউ জিলাবাসী সকলো দল সংগঠনৰ হৈ তেখেতক আন্তৰিকতাই ধন্যবাদ জনাইছোঁ যে এনেকুৱা এটা মহান পদক্ষেপ লৈ আমাৰ চৰাইদেউবাসী দল সংগঠনসমূহৰ যিখিনি দীৰ্ঘদিনীয়া দাবীটো তেওঁ সমাধান কৰি দিলে, গতিকেলৈ মই আজি আমি কৃতজ্ঞ। আৰু ইতিমধ্যে চৰাইদেউ ঐতিহ্য ক্ষেত্ৰৰ আমাৰ অক্টোবৰ মাহত যিহেতু ইউনেস্কো টিম অহাৰ সম্ভাৱনা আছে, কাম সকলো জোৰদাৰ চলি আছে। ইয়াতে আজি আমাৰ যিটো মূল আছে আমাৰ ৰেভিনিউ ডিপাৰ্টমেণ্টৰ পৰা এটা নটিফিকেশ্যন যাব লাগে ক'ৰ জোন বাফাৰ জোনৰ যি ডিমাৰ্কেশ্যনৰ কামৰ কাৰণে এটা DLR টিম চাৰ্ভিয়াৰ টিম ইতিমধ্যে তেওঁলোকক আমি আজি সহযোগ কৰিম আৰু খুব সোনকালে আমি 10 দিনৰ ভিতৰত ইয়াক চাৰ্ভিয়াৰ ডিটেইল চাৰ্ভিয়া যিটো এই চাৰ্ভিয়া শেষ কৰাৰ পাছত এখন যিটো তেওঁলোকৰ কাৰণে খুব জৰুৰী এইটো যে ইউনেস্কো টিমৰ কাৰণে যে এইটো ডিমাৰ্কেশ্যনটো যে যিটো ক' জোন বাফাৰ জোনৰ ডিমাৰ্কেশ্যনটো আমি যদি আমাৰ ৰেভিনিউ ডিপাৰ্টমেণ্টে আমি এইটো দি দিব পাৰোঁ, আমি খুব সোনকালে আমি খুব বেছি 10 দিনৰ ভিতৰত আমি এইটো চাৰ্ভিয়া টিম শেষ কৰি তাৰপিছত আমি গভৰ্ণমেণ্টৰ পৰা আমি এখন নটিফিকেশ্যন দিলোঁ। সেইটো এটা সমস্যা সমাধান। বাকীখিনি য'ত যি কৰিব লাগে, কালি যোৱা মুখ্যমন্ত্ৰী আৰু ডক্টৰ নৰিয়ালে ভাল প্ৰেজেণ্টেশ্যন দিছে, আমাৰ ইয়াৰ একোলজি তেওঁ ডাইৰেক্টৰ বাইদেউ আছিলে, ধুনীয়াকৈ তাৰ য'ত ৰাস্তা পদূলিৰ পৰা আদি কৰি কি লাগিব তাৰমানে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে যে ইয়াত যাতে কোনো ধৰণৰ অকণমানো কাম ৰৈ নাযায়, যাতে ইউনেস্কো টিম আহি যাতে কোনো ধৰণে অসুবিধা নাপায়, সকলো কাম যি লাগে মুখ্যমন্ত্ৰী মহোদয়ে স্পষ্ট কৈছে মই সকলো এপ্ৰুভ কৰি দিম, খালি আমাৰ আৰ্কিঅলজি ডিপাৰ্টমেণ্টক যে তেওঁলোকে যাতে ক'তো এৰি মানে যি লাগে যি য'ত ৰাস্তা বা অন্যান্য কি ইনফ্ৰাষ্ট্ৰাকচাৰ ক'ত ক'ত প্ৰয়োজন আছে তেওঁলোকে খুব সোনকালে এইটো 3 জন মন্ত্ৰীক দায়িত্ব দিছে, মাননীয় মন্ত্ৰী আমাৰ কেশৱ মহন্ত ডাঙৰীয়া, মাননীয় মন্ত্ৰী জয়ন্ত মল্ল ডাঙৰীয়া আৰু আমাৰ নন্দিতা বাইদেউ, এই 3জন মন্ত্ৰীকো স্পেচিয়েলি দায়িত্ব দিছে, তেওঁলোকেও 2 দিনত আহিব, তেওঁলোকো আহি ভিজিট কৰি তেওঁলোকে এই আৰ্কিঅলজি ছাইটটোৰ ক্ষেত্ৰতে এই অন্যান্য ইনফ্ৰাষ্ট্ৰাকচাৰ যিখিনি প্ৰয়োজন আছে তেওঁলোকে বিশেষকৈ 2-3 দিনৰ ভিতৰত তেওঁলোকে প্ৰপ'জেল ছাবমিট কৰিবলৈ কৈছে আৰু PWD চিফ ইঞ্জিনিয়াৰক ডাইৰেক্ট ইনষ্ট্ৰাকশ্যন দিছে যদি টীম ঘূৰিবৰ কাৰণে ক'ৰবাত যদি ৰাস্তা পদূলি লাগে বনাবলৈ ইমিডিয়েট তেওঁ DPR ছাবমিট কৰিবলৈ নিৰ্দেশ দিছে। গতিকে মই ভাবোঁ যে মুখ্যমন্ত্ৰীৰ এই আন্তৰিকতাৰে আমাৰ চৰাইদেউ মৈদাম ক্ষেত্ৰখন বিশ্ব ঐতিহ্য ক্ষেত্ৰলৈ ঘোষণা কৰাত আৰু অতি সহযোগ মানে ইজি কৰি দিছে যাতে টীম আহি যাতে আমাৰ কোনো অসুবিধা নাপায়। তাৰ কাৰণে সকলো বিশেষকৈ 4টা ডিপাৰ্টমেণ্ট, ৰেভিনিউ ডিপাৰ্টমেণ্ট, আৰ্কিঅলজি, ষ্টেট আৰ্কিঅলজি, চেকেণ্ডেল আৰ্কিঅলজি, এনেধৰণে টুৰিজিম, এই গোটেই টীমটোৱে মাত্ৰ ইউনেস্কোৰ টীমৰ অহাৰ আগলৈকে সকলো ব্যস্ত থাকিবৰ কাৰণেও তেখেতে নিৰ্দেশ দিছে। এইটো আমি মই খুব সোনকালে মই এই সপ্তাহৰ ভিতৰতে আমি হয়তো ছেপ্টেম্বৰ 1 উইকতে নটিফিকেশ্যন ওলাই যাব, তেওঁ খুব 1 উইকত ছেপ্টেম্বৰ মাহৰ ভিতৰত বুলি নাইবা খুব ইমিডিয়েট যিমান সোনকালে পাৰে, কাৰণ তেওঁ এটা কেবিনেট ডিচিশ্যন হোৱাৰ পাছত অলপ অফিচিয়েল প্ৰচিডিউ কৰোঁতে কেইটামান সময় লাগে, সেই সময়কণহে আৰু যে কৈছে যে ক'তো ডিলে নকৰি ফাইল পেণ্ডিং নকৰি লগে লগে নটিফিকেশ্যন যাতে CMৰ এপ্ৰুভেলটো হৈ গৈছে যোৱাকালি তেওঁ অৰ্ডাৰ দিয়াৰ পাছত গোটেই সেইটো হৈ যাব, গতিকে আমাৰ কাৰণে খুব ভাল খবৰ, আমি হয়তো ভাবিছোঁ 1 সপ্তাহৰ ভিতৰত আমি নটিফিকেশ্যন পাই যাম। হৈ আছিলে মন্ত্ৰী যোগেন মোহন ডাঙৰীয়া ইতিমধ্যে যথেষ্ট কথা কৈছে, আজিৰ দিনটোৰ কাৰণে আচলতে চৰাইদেউবাসীৰ বাবে যথেষ্ট গুৰুত্বপূৰ্ণ দিন বুলি ক'ব লাগিব, যিহেতু নেকি ইতিমধ্যে চৰাইদেউ সীমা সমস্যা লৈ যি এটা বিতৰ্ক সূত্ৰপাত হৈছিল আজি বিতৰ্কৰূপে এক প্ৰকাৰ উৰ পৰিছে বুলি ক'ব লাগিব। ইতিমধ্যে ৰাজ্য মন্ত্ৰী যোগেন মোহনে সমগ্ৰ কথাটো স্পষ্ট কৰিছে আৰু মই দাবী সমিতি আচলতে বিষয়ববী আছে কি ক'ব, যথেষ্ট আহুকালৰ সন্মুখীন হৈছিল, আপোনালোকে দীৰ্ঘদিন প্ৰতিবাদ জনাই আছিল, দীৰ্ঘদিন দাবী জনাই আছিল যে চৰাইদেউ মৈদাম ক্ষেত্ৰ চৰাইদেউ জিলাত হ'ব লাগে আৰু আজি সমগ্ৰ বিষয়টো এটা যোগাত্মক দিশলৈ গতি গৈছে, কি ক'ব? হয়, প্ৰথমে আমি অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়ালৈ
আমি ধন্যবাদক কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। কথা হ'ল কি, কালি কেবিনেটত আমাৰ চৰাইদেউ যি চৰাইদেউ মৈদাম চৰাইদেউ জিলাত অন্তৰ্ভুক্ত হোৱাৰ ক্ষেত্ৰত বহুত বাধা আহি পৰিছিলে। আমি দীৰ্ঘদিন আমি এই বাধাক নেওচি কেনে আমি প্ৰতিবাদ চলাই গৈছিলোঁ। আজি তাৰিখত আমি এটা কথা ক'ব লাগিব যে কি, মুখ্যমন্ত্ৰী ডাঙৰীয়া আৰু আমাৰ ৰাজহ মন্ত্ৰী ডাঙৰীয়াই আজি আমাৰ যিটো কথা ইয়াত ঘোষণা কৰিছে, সেইটো আমি আটাইতকৈ আমি আজি দিনত গৌৰৱৰ দিন বুলি ভাবিছোঁ। অতি শীঘ্ৰে যদি চৰাইদেউ জিলাত চৰাইদেউ মৈদামসমূহ অন্তৰ্ভুক্ত হয়, তেতিয়াহ'লে চৰাইদেউবাসীৰ কাৰণে আমি তাতকৈ সুখৰ দিন নাই বুলি আমি ক'ব বিচাৰিম। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।